Hello friends, akakoro hokolu ko khale ase. Aji akko eta notun recipe apnalkor hoite share korbole loisu. Eya friends akol toyar korilu kothalor luchi. Borokhon di ase ar lorai luchi khabo bisarise. Khodai ek style te luchi banai thaku no hoy janu. Aji bhabilu alo belek dhorone banao. So friends akol toyar korilu kothalor hoite luchi. আখা কৰিছো ভিডিওটো হেকলৈকে চাব আৰু হেকত কমেন্ট যোগে মোক জনাব না পাহৰিব মোৰ কথা লৈ লুচি আপোনালোকৰ কেনেকুৱা লাগিলে তেন্তে আহক তৈয়াৰ কৰো কথা লৈ লুচি খুবেই সিম্পল কিন্তু খুবেই সোৱাদ লগা ফ্ৰেণ্ডছ অকল আজি ৰেচিপিৰ বাবে এয়া মই কে ফুটমান কথা লুলিয়াই লৈছো গুটেইখিনি নল এয়া মই অকল পাল্পখিনি হেলম বা ৰসখিনি হেলম যিখিনি হিঠা থাকে বা আহ থাকে সেইখিনি নলওঁ কিয়নো লুচি বেলিবলৈ সেয়া অকণমান অসুবিধা হয় আহক এয়া ধুনীয়াকৈ মই চেকি লওঁ এয়া ফ্ৰেণ্ডছসকল গুটিখিনি ছেপাৰেট কৰি ল'লোঁ এটা বাটি লৈ লৈছোঁ আৰু এখন এয়া চালনী এনেকৈ মই ৰসখিনি ছেপাৰেট কৰি লওঁ আপোনালোকে অৱশ্যে ইচ্ছা কৰিলে মিক্সাৰ গ্ৰাইণ্ডাৰো ইউজ কৰিব পাৰে তাৰপিছত চেকি ল'ব পাৰে পিছে মই সদায় এনেকৈয়ে কৰোঁ এয়া ফ্ৰেণ্ডছসকল চাওক ধুনীয়াকৈ ছেপাৰেট হৈ গৈছে আহক এনেকৈ গোটেইখিনি ৰেডি কৰি লওঁ ফ্ৰেণ্ডছসকল মেচাৰিং বাটিৰে এয়া ওৱান কাপ মই আটা লৈছোঁ লুচি তৈয়াৰ কৰিম আটাৰে সৈতে আৰু এয়া মোৰ চেকি লোৱা কঁঠালখিনি প্ৰায় হাফ বল হৈছে আৰু এয়া কালজিৰা ওৱান টি স্পুন আহক ষ্টাৰ্ট কৰোঁ ফ্ৰেণ্ডছসকল আপুনি ইচ্ছা কৰিলে ময়দাৰে সৈতেও লুচি তৈয়াৰ কৰিব পাৰে মিঠা বেলেঞ্চ কৰিবলৈ অকণমান নিমখ দি দিলোঁ আহক এতিয়া কঁঠালৰ পাল্পখিনি মিলাই লওঁ মোৰ এবাটি আটাৰ বাবে ফ্ৰেণ্ডছসকল আধা বাটিহে মই কঁঠালৰ পাল্প লৈছোঁ অকণমান ৰিফাইণ্ড অইল দি দিছোঁ মই ইয়াৰ ৰাইচ ব্ৰেন অইল দিছোঁ এবাৰ টু টি স্পুন হ'ব আহক ধুনীয়াকৈ গোটেইখিনি মিহলাই লওঁ আৰু আটাখিনি মাৰি লওঁ ফ্ৰেণ্ডছসকল এয়া প্ৰথমতে মই অকণমানো পানী ব্যৱহাৰ নকৰোঁ পানী ব্যৱহাৰ নকৰাকৈয়ে অকল কঁঠালখিনিৰে সৈতে আটাখিনি মই মিলাবলৈ চেষ্টা কৰিম ফ্ৰেণ্ডছসকল এয়া মোৰ কঁঠালখিনি মিলোৱা হৈ গ'ল ইয়াত সামান্যহে পানী লাগিব এই যে তলত অকণমান গুড়ি ৰৈ গৈছে এইখিনি মিলাবলৈ অকণমান যে আটা আছে এয়া মই অকণমান পানী দিম টু টি স্পুনমান মানে চামুচৰ হিচাপ হ'লে এবাউট টু টি স্পুনমান হ'ব অকণমানহে পানী দিছোঁ আৰু মোৰ অনুমান এইখিনিৰেই হৈ যাব আহক মিলাই লওঁ ফ্ৰেণ্ডছসকল মোৰ আটা ৰেডি হৈ গ'ল এয়া ধুনীয়াকৈ সকলো মিলি গ'ল আহক এয়া এতিয়া অকণমান তেল দি পেলাই আকৌ অকণমান ৰিফাইণ্ড তেল চাৰিওফালে এনেকৈ সানি পেলাই এয়া মই প্ৰায় আধা ঘণ্টাৰ বাবে ঢাকি থৈ দিম ফ্ৰেণ্ডছসকল আধা ঘণ্টা হৈ গ'ল আমাৰ আটাখিনি ধুনীয়াকৈ ছেট হৈ গ'ল এতিয়া লুচি বেলিম বেলাৰ আগতে আকৌ অলপ পৰ মিলাই লওঁ আহক বলছ বনাই লওঁ সৰু সৰু বলছ বনাওঁ এইটো হৈছে আপোনাৰ ইচ্ছা আপুনি ডাঙৰ এখন লুচি মানে ডাঙৰ এখন ৰুটি বনাই সৰু সৰুকৈ গোলাকাৰ কাটি পেলাই সৰু সৰু লুচি কৰিব পাৰে পিছে মই এনেকৈ সুবিধা পাওঁ নিজৰ সুবিধা অনুযায়ী এনেকৈয়ে কৰোঁ ফ্ৰেণ্ডছসকল মই আগতেও আপোনালোকৰ সৈতে কঁঠালৰ কেইবাটাও ৰেচিপি শ্বেয়াৰ কৰিছোঁ যেনে কঁঠালৰ মালপোৱা আপোনালোকে ইচ্ছা কৰিলে চাব পাৰে ডেছক্ৰিপশ্যন বক্সত লিংক পাই যাব আহক গোটেইখিনি ধুনীয়াকৈ বলছ বনাই লওঁ এয়া ফ্ৰেণ্ডছসকল এটা বল লৈ লৈছোঁ অকণমান তেল লগাই লৈছোঁ মই আগতেও কেইবাটাও লুচি ৰেচিপি ফ্ৰেণ্ডছসকল আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ আৰু মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছিলোঁ যে মই লুচি বনালে প্ৰায়ে তেলে ইউজ কৰোঁ মানে এনেকৈ বিলিবলৈ তেলে ইউজ কৰোঁ শুকান আটা বা ময়দা কমেই ইউজ কৰোঁ কিয়নো তেলখিনি লেতেৰা হৈ যায় সেইবাবে মই প্ৰায় এনেকৈ অইলে প্ৰিফাৰ কৰোঁ আৰু এয়া মোৰ এইখন হ'লে বহুত বেছি পাতলো কৰা নাই আহক এনেকৈয়ে মই বাকীকেইখনো বেলি লওঁ ফ্ৰেণ্ডছসকল এয়া মই ৰাইচ ব্ৰেন অইল উঠাই দিছোঁ আহক এখন এখনকৈ লুচিখিনি ভাজি লওঁ অকণমান হেতাখনেৰে লৰাই দিওঁ তেতিয়াহে ধুনীয়াকৈ ফুলিব নহয় জানো এয়া লাহে লাহে আমাৰ লুচিখন ফুলিব লৈছে এয়া বৰ ধুনীয়াকৈ ফুলি উঠিলে এইখন প্ৰায় আমাৰ হ'লেই আৰু এয়া ইমান ধুনীয়াকৈ ফুলিছে নহয়নে ফ্ৰেণ্ডছসকল আহক এইখন তেলৰ পৰা উঠাই লওঁ আৰু এখন দি দিওঁ
ফ্ৰেণ্ডছ সকল আগতে মই কেবাবিধো লুচি ৰেচিপি আপোনালোকৰ হৈতে শ্বেয়াৰ কৰিছোঁ যেনে তালৰ লুচি বেচনৰ লুচি আপোনালোকে যদি ইচ্ছা কৰে ডেছক্ৰিপশ্যন বক্সত লিংক পাই যাব চাব পাৰিব চাওঁতে চাওঁতে এইখনো আমাৰ হ'লে বৰ ধুনীয়াকৈ ফুলিছে প্ৰতিখনে এনেকৈ আমি গোটেইকেইখন ভাজি ল'ম চ' ফ্ৰেণ্ডছসকল ৰেডি হ'ল আমাৰ কঁঠালৰ লুচি গৰম গৰম পৰিৱেশন কৰক ফ্ৰেণ্ডছ আজি মোৰ ৰেচিপিটো কেনেকুৱা পালে প্লিজ কমেণ্টযোগে মোক জনাব নাপাহৰিব আৰু ভাল লাগিলে ফ্ৰেণ্ডছৰ ফেমিলিৰ সৈতেও শ্বেয়াৰ কৰিব যদি আপুনি প্ৰথমবাৰ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি অল বাটনটো প্ৰেছ কৰিব নাপাহৰিব তেন্তে আজিলৈ আহোঁ